Hello, bondhu bandhu kol. Swagatam janaisu amar aneti video loi. Aji shishu dibok upolokkhe amar moromor kon kon shishu sokololoi mur totha brain viner porialor torofor pora bohut morom aru shubhechha janaisu. Aha koru onagoto dinburot tumaloke tumalokor sopunbur bastobot porinoto kori eku ekujon bhal manuh hisabe samajot protishthito hobo para. এই আমাৰ লক্ষ্য এই আমাৰ ইচ্ছা আজি এই ভিডিওটোৰ জৰিয়তে মই আপোনালোক সকলোলৈ তথা উঠি অহা নৱপ্ৰজন্মক এটা মেছেজ দিব বিচাৰো এই শিশু দিৱস উপলক্ষে আপোনালোকক এই মেছেজটো বিশেষভাৱে দিয়া হ'ব এইটো হৈছে আমাৰ শিশুসুলভ যি নেচাৰ এই শিশুসকলৰ দৰে যদি আপোনালোকে আপোনালোকৰ লাইফত দৈনন্দিন জীৱনত অলপ সময় শিশুৰ মানসিকতা আৰু চিন্তাৰ দৰে তেওঁলোকৰ কাৰ্যবোৰ অলপ হ'লেও যদি কৰিব ট্ৰাই কৰে লাইফত আপোনালোকৰ ছাকচেছ লাইফত আপোনালোকে ছাকচেছ পোৱাটো নিশ্চিত কাৰণ শিশুৱে সকলো বস্তু সহজ কৰি পেলাব পাৰে বহুত ইজি কৰি পেলায় তেওঁলোকৰ টান বা গধুৰ বোলা বস্তু একোৱেই নাথাকে হয় তেওঁলোকে প্ৰতিটো বস্তু বহুত সহজ কৰি পেলাব পাৰে হয় আজি যদি আপোনালোকে শিশু এজনক সোধে যে আকাশত উৰিব পাৰিবানে হেলা ৰঙে হাঁহি হাঁহি তেওঁ ক'ব হয় মই আকাশত উৰিম মই চৰাইৰ দৰে উৰি যাম কিন্তু আপুনি মই ক'ব নোৱাৰোঁ আমি কুণ্ঠাবোধ কৰোঁ আৰু কোৱাটো আমাৰ কাৰণে শস্যৰ হ'ব কিহৰ কাৰণে কাৰণ আমি জানো যে আকাশত উৰাটো আমাৰ কাৰণে সহজতে পচিবল নহয় কিন্তু শিশুৱে সেই কথাটো হেলা ৰঙে হাঁহি হাঁহি ক'ব পাৰে কাৰণ তেওঁলোকে প্ৰতিটো বস্তু সহজ কৰি পেলায় আপুনি মই এই সহজ কৰিবৰ কাৰণে কষ্ট হয় সহজ নহয় তেওঁলোকৰ প্ৰতিটো দিন তেওঁলোকে হাঁহিৰে কটায় তেওঁলোকৰ প্ৰতিটো মুহূৰ্ত হাঁহি ধেমালিৰে কটাব বিচাৰে কিন্তু আমি নোৱাৰোঁ আমি হাঁহি জীৱনত আগবঢ়াৰ লগে লগে আমাৰ হাঁহি নাইকিয়া হৈ যায় গতিকে আমি চিন্তা কৰিব লাগিব আৰু আমি কাম কৰি যাব লাগিব এয়ে আমাৰ প্ৰত্যেক দিনৰ নেচাৰ কিন্তু এই কৰ্ম আৰু নেচাৰৰ মাজত আমি যদি প্ৰতিদিনে অলপমান হ'লেও অলপ হাঁহি আৰু আমাৰ শিশুসুলভ চিন্তা যদি কৰিব পাৰোঁ মানসিকতা ৰাখি দেখিব কামবোৰ বহুত সহজ হৈ গৈছে দৈনন্দিন যিবোৰ আমাৰ চেলেঞ্জেছ আহে প্ৰব্লেম আহে সেই অহা প্ৰব্লেম অহাৰ সময়ত আপুনি যদি অলপ শিশুৰ দৰে চিন্তা কৰে এই কামটো বহুত ইজি আৰু চিন্তা কৰি পেলাই আপুনি ইজি কৰি পালে শিশুৰ নিচিনাকৈ ভাবক যে কামটো কেনেকৈ ইজি কৰিব পাৰি ভয় নাখাব যেনেকৈ সেইদৰে যেনেদৰে শিশুৱে ভয় নকৰে যে শিশু যদি কয় যে ইয়াতে জুই আছে জুয়ে পুৰিব এইফালে নাযাবা সি কিন্তু যাব শিশু যাব আৰু জুইত হাত পৰাই কিন্তু আপুনি মই নোৱাৰোঁ কিন্তু সেই কৰিব যাওঁতে যিহেতু আপোনাৰ আৰু মোৰ আজি বিবেক অলপ আছে সেই বিবেক দি আপুনি ভাবি চাব যে হয় ইয়াতে হাত পৰাব নোৱাৰি কিন্তু শিশুৰ দৰে চিন্তা কৰি সেই কামটো ইজি কেনেকৈ কৰিব পাৰি সেইধৰণে আমি চিন্তা কৰিব পাৰোঁ যেনেকৈ ভয় খাব নালাগে শিশুৱে কেতিয়াও সহজতে ভয় নাখায় গতিকে আমি কোনো কামতে সহজত ভয় খাব নালাগে দিনটোত অহা প্ৰতিটো চেলেঞ্জেছ প্ৰতিটো সমস্যা প্ৰতিটো প্ৰব্লেম আমি চৰ্ট কৰিব পাৰোঁ হেলা ৰঙে হাঁহিৰে হেলা ৰঙে পজিটিভ থিংকিঙে আৰু এই বস্তুটো আহিব আমাৰ শিশুৰ মন আৰু চিন্তা যিদৰে শিশু থাকে শুদ্ধ মন আৰু চিন্তা ঠিক সেইদৰে আপোনালোকেও যদি চিন্তা আৰু মন দুয়োটা বস্তু হেলা ৰঙে হাঁহি ধেমালিৰ মাজেৰে পাৰ কৰি দিব পাৰে দিনটোত আৰু কামবোৰ তেতিয়া চাব ছাকচেছ অনিবাৰ্য দিনটোত আপোনালোকে প্ৰতিটো কামত ষ্ট্ৰেছ নল'ব হাঁহি ধেমালিৰে পাৰ কৰক কামবোৰ সহজ কৰি লওক তেতিয়া ছাকচেছ আপোনালোকে আপোনালোকৰ হাতত পাব নিশ্চিত এয়া আজি এই শিশু দিৱস উপলক্ষে মোৰ তৰফৰ পৰা এইটো এটা সৰু মেছেজ অহাকালিৰ পৰা প্ৰত্যেকেই যদি আপোনালোকে ট্ৰাই কৰে এটলিষ্ট এক সপ্তাহ আপোনালোকে ট্ৰাই কৰি চাওক অলপ হ'লেও দিনটোত শিশুসুলভ নেচাৰ মাইণ্ডত ৰাখি হাঁহিবৰ কাৰণে চেষ্টা কৰক ষ্ট্ৰেছ থাকিব প্ৰব্লেম থাকিব চিন্তা থাকিব তাৰ মাজতো হাঁহি ধেমালি কৰিব শিকক দিনটোত যিমান ভাগৰ লাগি থাকে নহয় সকলো ভাগৰ নিমিষতে নাইকিয়া হ'ব আৰু ৰাতি এটা সুন্দৰ টোপনি আহিব লগতে প্ৰব্লেম আহিলে তাক সৰু বাচ্চাৰ দৰে ৰিলেক্স কৰিব প্ৰব্লেমটো চিন্তা কৰি সহজ কৰি পেলাওক ভয় নাখাব হেলা ৰঙে সেই প্ৰব্লেম চৰ্ট আউট কৰিব আপুনিয়ে পাৰিব চ' আজি এই বিশেষ দিনটোত এইটো আছিল মোৰ টিপছ আশা কৰিছোঁ আপোনালোক সকলোৱে মোৰ এই টিপছটো ইউজ কৰিব আৰু কমেণ্টত নিশ্চয় জনাব যে আপোনালোকে কেনেদৰে ইয়াৰ সুফল পাইছে আৰু এই ভিডিঅ'টো ভাল লাগিলে কাইণ্ডলি শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ
লগতে আমাৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই কাইন্ডলি সাবস্ক্রাইব কৰিব আৰু আগলৈ আৰু ভিডিও চাই থাকিবৰ বাবে এই ভিডিওটোত এটা লাইক কৰিব জোৰ পৰা মই পাম অলপ ইনস্পিৰেশ্যন আৰু আজিলৈ ইমানতে দিছো আশা কৰিছো এটা নতুন টপিকত আকৌ লগ পাম আপোনালোক আজিলৈ ইমানে থেংক ইউ